নমস্কাৰ বন্ধু আৰু শুভাকাংক্ষীসকল, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ তিৰুভাৱ তিথি পাৰ হৈ গৈছে আৰু তেখেতৰ তিৰুভাৱ তিথিৰ দিনাখনেই অৰ্থাৎ কালি মই পাঠ কৰিম বুলি ভাবিছিলোঁ ডক্টৰ বাণীকান্ত কাকতিৰ নামঘোষা বিষয়ক সেই অসাধাৰণ নিবন্ধটি বা ৰচনাখন নামঘোষা শীৰ্ষক নিবন্ধটি। কিন্তু কিছু কাৰিকৰী অসুবিধাবশতঃ কালি পাঠ কৰিব পৰা নহ'ল, আজি মই পাঠ কৰিবলৈ লৈছোঁ। আশা ৰাখিছোঁ আপোনালোকে শুনি ভাল পাব আৰু এবাৰ লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। গুৰুজনলৈ নিবেদন কৰিছোঁ অন্তৰৰ অপৰিসীম শ্ৰদ্ধা ভক্তি। আৰু গুৰুভতিমা, তেখেতে লিখা গুৰুভতিমাৰ প্ৰথম অংশটিৰেই মই তেখেতক শ্ৰদ্ধা নিবেদিছোঁ। জয় গুৰু শংকৰ হৰি বগুণা কৰ, যা কেৰি নাহিকে উপাম, তৌ হৰি চৰণ ৰেণু শতকৌতি, বাৰ এক কৰোঁহো প্ৰণাম, বাৰ এক কৰোঁহো প্ৰণাম। আহকচোন ৰচনাখনৰ মাজলৈ যাওঁ। নামঘোষা। সাম্প্ৰদায়িক উৎপীড়নত কামৰূপ ৰাজ্য এৰি গৈ কোচবিহাৰৰ অন্তৰ্গত ভেলাদুৱাৰত সত্ৰ পাতি থাকোঁতে মহাপুৰুষ মাধৱদেৱে জীৱনৰ শেষ ভাগত এই অনুপম ঘোষা গ্ৰন্থ ৰচনা কৰে। নামঘোষাই অসমীয়া জাতীয় সাহিত্যত গীতা উপনিষদ আদিৰ ঠাই অধিকাৰ কৰি আছে। একহৰণ ধৰ্মৰ মাহাত্ম প্ৰতিষ্ঠাপক গ্ৰন্থ নামঘোষাত বাজে অসমীয়া ভাষাত আৰু দ্বিতীয় নাই। শংকৰদেৱৰ কীৰ্তন পুথিত গল্পৰ চলেৰে উপদেশ আছে আৰু তেওঁৰ ভক্তি ৰত্নাকৰ আৰু ভট্টদেৱৰ ভক্তি বিবেক এই দুখন গ্ৰন্থ ভক্তি গৌৰৱ পৰিচায়ক হ'লেও মূল সংস্কৃত শ্লোক কেতবোৰৰ সংগ্ৰহ মাথোন। সেই দেখি এই দুখনক জাতীয় সাহিত্যৰ ভিতৰুৱা বুলি ধৰিব নোৱাৰি। এই দুখনত বাজেও গোপাল মিশ্ৰ নামে বৈষ্ণৱ পণ্ডিত এজনৰ ঘোষা ৰত্ন নামে অসমীয়া পদত লিখা প্ৰায় সমবিষয়ক গ্ৰন্থ এখন আছে। কিন্তু ভাষাৰ সৌষ্ঠৱ, ভাৱৰ ঐক্য, একাগ্ৰতা আৰু প্ৰগাঢ়তাত ই নামঘোষাৰ বহু তলৰ শ্ৰেণীৰ পুথি। আৰু যি যি গুণৰ অৱস্থিতিয়ে নামঘোষাক বিচাৰ গ্ৰন্থৰ শাৰীৰ পৰা সাহিত্যৰ ভিতৰলৈ আনে, ঘোষাৰত্নত সেইবোৰ সমূলি অবৰ্তমান। নামঘোষা আৰু ওপৰত উল্লেখ কৰা আন গ্ৰন্থবোৰ শিক্ষামূলক সাহিত্যৰ ভিতৰত পৰে আৰু একেবাৰে শিক্ষামূলক হ'লে কোনো গ্ৰন্থৰেই লোকসাহিত্য হিচাপে বিশেষ মূল্য নাথাকে। যদিও বা শিক্ষা অতি ওখ ধৰণৰ হয়, কিন্তু নামঘোষা বিশুদ্ধ উপদেশমূলক নহয়। ই মহানুভৱ পুৰুষ এজনাৰ আত্মপ্ৰকাশ মাথোন। নামঘোষাৰ ৰচনাকাল বিবেচনা কৰিবলগীয়া। সকলো মহাসাহিত্যৰ ওপৰতে কালৰ জটিল প্ৰভাৱবোৰৰ ছায়া পৰে। নামঘোষাৰো ঠায়ে ঠায়ে কালৰ প্ৰভাৱ ধৰিব পৰা যায়। নামঘোষা ৰচনাৰ বহুত আগতেই শংকৰদেৱৰ তিৰুভাৱ হয়। সাম্প্ৰদায়িক বিদ্বেষত ৰঘু ৰজাৰ হাতত নিগ্ৰহ ভোগ কৰি নিজ তত্বাৱধানত সজাই লোৱা আদৰৰ বৰপেটা থান এৰি থৈ গৈ মাধৱদেৱ তেতিয়া ভেলাদুৱাৰত প্ৰৱাস খাটি আছিল। কোচবিহাৰতো তেওঁৰ দিন নিৰুপদ্ৰৱে যোৱা নাছিল। তাতো তেওঁ খলৰ হাতত সময়ে সময়ে লাঞ্ছনা ভোগ কৰিব লগাত পৰিছিল। পাণ্ডিত্য, আভিজাত্য আৰু আধ্যাত্মিকতাৰ সন্মোহিনী গুণত যি মহাপুৰুষে ৰজা প্ৰজা, শত্ৰু মিত্ৰ সকলোকে এডাল ভক্তিৰ সূতাৰে মেৰাই লৈছিল, মাধৱদেৱৰ লগত তেতিয়া সেই সৰ্বতোমুখী প্ৰতিভাশালী গুৰুদেৱৰ শক্তিপ্ৰদায়িনী স্মৃতি মাথোন বৰ্তমান আছিল। সেই দেখি খল সূচকসকলৰ হিংসাদ্বেষ, নিগ্ৰহ লাঞ্ছনা সকলোকে মাধৱদেৱে অকলশৰে বুকুপাতি সামৰি ল'ব লগাত পৰিছিল। তাত বাজেও নৱপ্ৰৱৰ্তিত বৈষ্ণৱ সম্প্ৰদায়ৰ ভিতৰত বেলেগ বেলেগ ভিন্নমতে দেখা দিছিল। এই সন্ধিক্ষণত ৰচনা কৰা নামঘোষা গ্ৰন্থক শংকৰ স্মৃতিমণ্ডিত মাধৱদেৱৰ পূৰ্ণব্ৰহ্মস্বৰূপ কৃষ্ণৰ প্ৰতি একান্তিকা ভক্তিৰ বিৰাট ঝংকাৰ বুলিব পাৰি। নামঘোষাত প্ৰধানতঃ তিনিটা ভাৱৰ ধাৰা মিহলি হৈ বিশাল আনন্দসাগৰৰ ফালে প্ৰবাহমান হৈছে। পুণ্যশ্লোক শংকৰ স্মৃতি, মাধৱদেৱৰ আত্মলঘিমা আৰু কৃষ্ণ ভক্তি মাহাত্ম্য। কিন্তু হিমালয়ৰ নিভৃত শৃংগৰ ওপৰত স্তূপীকৃত হৈ থকা এক অনন্ত তুহিন ৰাখিয়েই গলি গৈ ভৈয়ামত নানান নদ নদীৰ স্বৰূপে অৱতীৰ্ণ হোৱাৰ দৰে এই তিনিও ধাৰাৰেই মূল কাৰণ হৈছে মাধৱদেৱৰ ৰসময়ী ভক্তিৰ গভীৰ আৱেগ। ইংৰাজী কবিতাত ৰাজহাঁহজাতীয় এবিধ চৰাইৰ শোৱানৰ উল্লেখ পোৱা যায়। সি হেনো অন্তিম কালত নৈত উটি গৈ গীত গাই গাই গীততেই পমি গৈ মৰে।
নামঘোষা মাধৱদেৱৰ শেষ ৰচনা। ই তেওঁৰ তিৰোধানৰ বহুত আগতেই ৰচিত নহয়। ইয়াক পৰম আনন্দসাগৰত উটি যোৱা মাধৱদেৱৰ মহাপ্ৰস্থানিক গীত বুলিব পাৰি। গুৰু ভৈলা তাত্ত কৰ্ণধাৰ, কৃষ্ণ ভৈল অনুকূল বায়ু। গুৰু স্মৃতি শিৰোগত কৰি কৃষ্ণ নাম হৃদয়ত ধৰি নামঘোষা মহাগীতৰ ভিতৰেদি হৃদয়ৰ একান্ত ভক্তিৰস ঢালি দি সমস্ত সাক্ষীং সদসদ্বিহীনং প্ৰয়াতি শুদ্ধং পৰমাত্মৰূপম কৈবল্যোপনিষদ। নামঘোষাৰ প্ৰতিপাদ্য বিষয় অলপ কথাৰেই ক'ব লাগিলে তলত দিয়া পদফাকেৰেই ক'ব পাৰি। মুক্তিত নিস্পৃহ যিটো সেহি ভকতক নমো ৰসময়ী মাগুহু ভকতি সমস্ত মস্তকমণি নিজ ভকতৰ অৱশ্য ভজু হেনদেৱ যদুপতি। যি ভকতে মুক্তিসুখকো বাঞ্ছা নকৰি ভক্তিহে বিচাৰে তেনে নাৰদীয় ভক্তিৰ মানৱমূৰ্তি তেওঁৰ গুৰুদেৱ শংকৰ আৰু তেওঁৰ শাৰীৰ ভক্তসকলৰ নমস্কাৰ কৰি দেৱ যদুপতিৰ নামত আত্মবিলোপ কৰি ৰসসিক্ত ভক্তিহে তেওঁ আকাংক্ষা কৰে। প্ৰায় এহেজাৰ পদৰ ভিতৰেদি নানান ছন্দ নানান গাঁথাত এই ভাৱ ত্ৰিধাৰাৰেই প্ৰকাশ হৈছে। গ্ৰন্থৰ ভিতৰত ভক্তিগৌৰৱ প্ৰতিষ্ঠাপক বিচাৰ নানান মনোজ্ঞ ছন্দময়ী ভাষাত থাকিলেও কেৱল সেইবোৰৰ গুণে গ্ৰন্থখন ডাঙৰ নহয়। বিশুদ্ধ বিচাৰবুদ্ধিৰ দ্বাৰা অশেষ দুৰ্গেয় ভাৱৰ অৱতাৰণা কৰিব পাৰি আৰু দাৰ্শনিক তথ্য হিচাপে সেইবিলাকৰ ঠাই অতি ওখ হ'লেও প্ৰকৃত সাহিত্য ক্ষেত্ৰত সেইবিলাকৰ তিমান মূল্য নাথাকিব পাৰে। সাহিত্যৰ ফালৰ পৰা চাব লাগিব সেই ভাৱবোৰৰ ভিতৰেদি লেখকে ব্যক্ত কিমানখিনি আত্মাভিব্যক্তি কৰিব পাৰিছে। এপিনে যেনেকৈ মাধৱদেৱে নিজৰ ৰচিত গীত নাটক আদিত বাৎসল্য ভক্তিৰ পৰাকাষ্ঠা দেখুৱাইছে, আনপিনে তেনেকৈ নামঘোষাটো হৃদয়ৰ ভক্তিৰ আৱেগ ঢালি দি দাস্যভাৱক কবিত্বৰ চৰম সীমালৈ লৈ গৈছে। বাৎসল্য ৰসৰ উদয়াচলত আৱিৰ্ভূত হৈ দাস্যভাৱৰ অস্তাচলত মাধৱদেৱৰ সাহিত্য প্ৰতিভা মাৰ গৈছে। সংসাৰ ত্যাগী মাধৱদেৱক দাস্যভক্তিৰ মূৰ্তিমান স্বৰূপ বুলিব পাৰি। ঘোষাৰত্নৰ কবি গোপাল মিশ্ৰই গুণগ্ৰাহী ভাষাৰেই মাধৱদেৱৰ প্ৰকৃতি বৰ্ণনা কৰিছে। শ্ৰীমন্ত মাধৱ নাম ধৰি বিষয় সুখক পৰিহৰি কৃষ্ণ যশৰস কৰিলা হিতু বিস্তাৰ। পৰম বৈৰাগ্যৰ পৰিপোষক চিৰ কৌমাৰ্য ব্ৰত অৱলম্বন কৰি মাধৱদেৱ আজীৱন কৃষ্ণ যশৰসতেই ডুবি আছিল। সংসাৰত যেনেকৈ তেওঁ নিজৰ পৰিচয় দিবলৈ তেজৰ সম্বন্ধ ৰাখি যোৱা নাই, সাহিত্য ক্ষেত্ৰতো মাধৱদেৱে কোনো ঠাইতে আত্মপৰিচয় দি যোৱা নাই। আত্মাৰাম ভাৱ মাধৱ চৰিত্ৰৰ কেন্দ্ৰস্থান। বৈষ্ণৱ আন্দোলনত ভাৰতৰ ইমূৰৰ পৰা সিমূৰলৈকে যিসকল মহানুভৱ কবি ওলাইছিল সেই সময়ৰ ৰীতি অনুসাৰে তেওঁলোকে নিজ নিজ কবিতাৰ ভনিতাত নাইবা ঠাই বিশেষে গ্ৰন্থৰ ভিতৰতো আপোন আপোন বংশ আদিৰ পৰিচয় দি থৈ গৈছে। সেই অনুসাৰে আমাৰ দেশতো হেম সৰস্বতী, মাধৱ কণ্ডলী, ৰাম সৰস্বতী, এনেকৈ স্বয়ং শংকৰদেৱেও নানান ঠাইত বংশ জন্মঠাই আদিৰ পৰিচয় দি গৈছে। অনন্ত কণ্ডলীয়ে এঠাইত এনেকৈও কৈ গৈছে যে তেওঁ সংস্কৃতত পৰ্যন্ত কাব্য আদি ৰচনা কৰিব পাৰে, কেৱল লোকশিক্ষাৰ নিমিত্তেহে অসমীয়াত পদ ৰচনা কৰিছে। কিন্তু পৰম বিৰক্ত মাধৱদেৱে কোনো গ্ৰন্থতেই বংশ বা আত্মপৰিচয় দি যোৱা নাই। আত্মলহিমা মাধৱ চৰিত্ৰৰ এটি প্ৰধান লক্ষণ। বৈষ্ণৱ কবিসকলে ভনিতাত নামৰ আগত প্ৰায়েই বিশিষ্ট বিশেষণ শব্দ লগাই দিয়ে। শংকৰদেৱৰ নামৰ আগত পহিলা জীৱনত ৰচিত পুথিত কায়স্থ শব্দ আৰু শেষৰ ফালে ৰচিত পুথিত কৃষ্ণৰ কিংকৰ কথা ফাঁকি থাকে। অনন্ত কণ্ডলী ৰাম সৰস্বতীসকলৰ নামৰ আগত কেতিয়াবা গৌৰৱসূচক উপাধিবোৰ থাকে আৰু কেতিয়াবা একো নাথাকে। কি আন ব্ৰাহ্মণ কবিসকলৰ নামৰ আগত কেতিয়াবা দ্বিজ শব্দটো থাকে, কেতিয়াবা একোৱেই নাথাকে। কিন্তু মাধৱদেৱৰ নামৰ আগত লগোৱা প্ৰিয় বিশেষণ শব্দ হয় দীন নহয় মুৰুখমতী। ইয়ো কেৱল মাধৱ চৰিত্ৰৰ আত্মলহিমা নিৰ্দেশক মাথোন। এপিনে বৰগীতৰ অন্তৰ্গত মাধৱদেৱৰ শিশুকৃষ্ণ বিষয়ক গীতবোৰ যেনে বাৎসল্য ৰসৰ, আনপিনে তেনে নামঘোষাৰ অন্তৰ্গত কৰুণ স্তুতিৰ গীতবোৰো দাস্যভাৱৰ উৎকৰ্ষ প্ৰকাশক। ভাৱৰ প্ৰগাঢ়তা আৰু আনুষংগিক হৃদ্যতা গুণত সেইবোৰক পৃথিৱীৰ বেলেগ বেলেগ সম্প্ৰদায়ৰ মূল ধৰ্মগ্ৰন্থবোৰৰ প্ৰাৰ্থনা সংগীতবোৰৰ লগত ৰিজাব পাৰি। নামঘোষাৰ অন্তৰ্গত স্তুতি গীতবোৰৰ বাহিৰে দৈন্য কৰুণা বিগলিত কবিতা ভাৰতীয় বৈষ্ণৱ সাহিত্যত বৰ প্ৰচুৰ নহয়।
মহাৰাষ্ট্ৰীয় বৈষ্ণৱ কবি তুকাৰামৰ কবিতাবোৰতহে তাক সমান জোখৰে পোৱা যায়। তলত দুই চাৰিটা পদ উদ্ধাৰ কৰি দিয়া হ'ল। মূৰসম পাপিলোক নাহিকেই তিনিলোক, তুমি সম নাহি পাপহাৰী, ইজানি গোবিন্দ মোক যেন জোৱাই কৰিওক, তোৱাপদে কৰোঁ সুগোহাৰী। হৰিও হৰি কৰুণা সাগৰ, কৰিও কৃপা আমাক, প্ৰিয়তম আত্মা সখা ইষ্টগুৰু, মানিয়া আছো তোমাক। চৰণত ধৰোঁ কাতৰ কৰোঁহোঁ, ইবাৰ নেৰিবা মোক, ইবাৰ নেৰিবা মোক, কথাষাৰ বৰ মৰ্মস্পৰ্শী। অসংখ্যবাৰ এই সংসাৰ চক্ৰত ঘূৰি ঘূৰি নিকাৰ ভুঞ্জিব লাগিছোঁ, প্ৰভু ইবাৰ কিন্তু কৰ্মবন্ধৰ পৰা যেন মোক নিষ্কৃতি দিয়া। কথাষাৰে প্ৰভুৰ পাদমূলত লুলুথ্যমান কাতৰ ভক্তৰ কৰুণ ছবি এটি মনত সজাগ কৰি তোলে। ঈশ্বৰৰ ওচৰত সৰ্বতোভাৱে আত্মসমৰ্পণ কৰিব লাগিলে মন বুদ্ধি আদি সকলো ইন্দ্ৰিয় বৃত্তিবোৰৰ ভিতৰেদি কুসুম সুৰভিত হৰিনামৰ প্ৰবাহে চলিব লাগে। ইবাৰ নেৰিবা মোক আদি কাতৰোক্তিৰ পিছতো ভক্তই যেতিয়াই প্ৰভুৰ পাদমূলত আশ্ৰয় পাবৰ যোগ্য হয় নে নহয় বুলি নিজৰ ওপৰত অন্তৰ্দৃষ্টি স্থাপনা কৰে, তেতিয়াও একান্ত ভক্তৰ মনৰ সংশয়ৰহে উদ্ৰেক হয় কাণ চকু জিভা মন আদি ইন্দ্ৰিয় আৰু বৃত্তিবোৰেও ঈশ্বৰৰ গৌৰৱ ধ্যান অৱহেলা কৰি নিজ নিজ স্বভাৱত চলা যেন দেখি, তেতিয়া হৃদয়ৰ কাতৰ্য ভাৱ ইন্দ্ৰিয়সকলৰ প্ৰতি ভৰ্ৎসনাত উদ্দীপিত হৈ উঠে। এই দীপ্ত ভাৱত কিন্তু প্ৰকৃত পৰিচালক ৰাগ অভিমানৰ ছায়া নাই। ইয়াত জোনাকী পৰুৱাৰ প্ৰভা আছে, কিন্তু দাহিকা শক্তি নাই। হে জিহবা সদা তৈ আমাত নিৰ্দয় ভৈলি, কেনে নুবুল অসৰাম বাণী, সংসাৰ সাগৰেইটো হৰিহে সুদৃঢ় নাও, জানি হৰি বুলিও কল্যাণী। শুনিও ক চিত্ত হেৰ পৰম ৰহস্যবাণী, তুমি শুদ্ধ জ্ঞানৰ আলয়, কৃষ্ণ নিত্য শুদ্ধ বুদ্ধ পৰম ঈশ্বৰ দেৱ, নচাৰিবা তাহান আশ্ৰয়। শুনিও ক বুদ্ধিটোৰ ইত্যাদি প্ৰত্যেক পদতে ইন্দ্ৰিয় আৰু চিত্তবৃত্তিবোৰক ঈশ্বৰাভিমুখী হ'বলৈ ভৰ্ৎসনা মিশ্ৰিত কাটৰ মিনতি কৰা হৈছে। নামঘোষাৰ নামান্য খণ্ড অতি ৰহস্যময়। গ্ৰন্থৰ দ্বিতীয় পদতেই মাধৱদেৱে নিৰ্গুণ বিষ্ণুৰ সগুণ দশাৱতাৰৰ বৰ্ণনা কৰিছে। সগুণ উপাসনা ভক্তিৰ আদি স্তৰত আৱশ্যক হ'লেও অসীম মানৱীয়াত একান্ত ভক্তিৰ সোঁত নামিলে ভাদমহীয়া ঢলৰ পানী নৈৰ গৰা ভাঙি পাৰ বাগৰি যোৱাৰ দৰে ই সীমাবদ্ধ সগুণ উপাসনাত আবদ্ধ হৈ থাকিব নোৱাৰে। ভক্তিৰসত যেতিয়া সকলো চিত্তবৃত্তিবোৰ আলোড়িত হৈ উঠে, তেতিয়া ৰাম কৃষ্ণ নাৰায়ণ আদি সীমাবাচক মূৰ্তিৰ ভিতৰেদি এক বিৰাট অখণ্ড আনন্দময় জ্যোতিৰ্ময় সীমাহীন পদাৰ্থৰহে আভা দেখা যায়। যমেব ভান্ত মনোভাতি সৰ্বং যস্য ভাষা সৰ্বমিদং বিভাতি, যে তেতিয়া ৰাম কৃষ্ণ আদি সগুণবাচক নামবোৰ সেই অসীম ভাস্বৰ পদাৰ্থৰ জ্যোতিৰ্বাচক সাংকেতিক চিহ্নত পৰিণত হৈ গৈ নামঘোষাৰ নামান্য খণ্ডত ৰাম কৃষ্ণ আদি মূৰ্তিৰ ভিতৰেদি মাধৱদেৱৰ সমাধিদৃষ্ট বিশ্বৰূপ কল্পনা বুলিব পাৰি। ৰামকৃষ্ণ পৰমহংসদেৱে নিৰ্গুণ ব্ৰহ্মত সমাধি ভংগ হোৱাৰ পিছতো সগুণ কালীমূৰ্তিক মা মা বুলি স্মৰণ কৰাৰ দৰে মাধৱদেৱেও আনন্দসাগৰত ডুব দি উঠাৰ পিছত সগুণ উপাস্য দেৱতা কৃষ্ণৰ নাম লোৱাৰ লগে লগে পাৰ্থিৱ গুৰু শংকৰদেৱৰ স্মৃতি ক্ষণকাললৈও নেপাহৰে। এই যে বিপুল আনন্দৰ অনুভূতি, তাক কাৰ কৃপাগুণত পোৱা গ'ল? নামঘোষাৰ যি যি দুখৰতেই ঢৌৰ খলকনিৰ দৰে গভীৰ ভক্তিৰসৰ তোলপাৰ লাগিছে, সেই সেই ঠাইতেই মাধৱদেৱে আপোন পাহৰা হৈ শংকৰ গৌৰৱত বিমোহিত হৈছে। শংকৰদেৱৰ জীৱিতাৱস্থাতেই মাধৱদেৱে গুৰুভক্তিৰ নিদৰ্শনস্বৰূপে গুৰু ভটিমাতি লিখে। নামঘোষাৰ বিৰাট আনন্দৰ উদ্দেল গতিটো শংকৰ স্মৃতিয়ে তেওঁক পোহৰ দিয়ে। হৰি ভক্তি ৰাজমাৰ্গ গুৰু পদ নখ চন্দ্ৰ প্ৰকাশিত, শ্ৰুতি জননীৰ পদ পথ অনুসৰি, ফুৰুহুয়া আমি আনন্দিত, স্খলন নাহিকে কদাচিত, মহাজনহবে জানিবা নিশ্চয় কৰি। আকৌ হৰিনাম প্ৰেমৰস অমৃত নিধিক বান্ধি গুপ্ত কৰি থৈলা দেৱগণে দয়ালু শংকৰে পাই তুলি মুদ ভাঙি দিলা সুখে পান কৰা সৰ্বজনে।
শ্রীমন্ত শঙ্কর হরি ভকতৰ জানা যেন কল্পতরু তাহান্ত বিনাই নাই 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 আমার পরম গুরু ইত্যাদি রসময়ী ভকতির ধারা কেতিয়াবা কৃষ্ণ মহিমা কেতিয়াবা গুরুকৃপা আর কেতিয়াবা আত্মগ্লানি আদি নানান প্রবাহত জলপ্রপাতর দরে অবিরাম হোঁতত বব লাগিছে। রামকৃষ্ণ পরম শঙ্করদেবে কোয়া এটি সুন্দর সাধুকথা আছে। তিনিজন মানুহে এখন বিতুপন ফুলনির বাতৰি পাই সাবর মনেৰে বহুত দুখ দুর্গতি সহ্য করে গৈ পালত দেখে যে ফুলনির চারিওফালে এখন দুর্লঙ্ঘ্য বেড়। নানান উপায়ে বেড়ৰ উপর উঠি ফুলনির শোভাত মোহিত হৈ জাপ দি দুজন ফুলনির ভিতরতেই রই গল। এজনে লগৰীয়াসকলক জান দিবলৈ ফিৰি আহিল পাৰমাৰ্থিক ক্ষেত্ৰত উভতি অহা তৃতীয়জনেই আদৰ্শ শিক্ষক। আন দুজনে আনন্দ বিহ্বল হৈ ৰূপসাগৰত ডুবি থাকিল। তৃতীয়জনে সমদুখপীড়িত আৰ্ত লগৰীয়াসকলক ৰূপসাগৰৰ জান দিবলৈ উভতি আহিল। নামঘোষাৰ ভিতৰত যি মাধৱ মূৰ্তি দেখা যায় সেই মূৰ্তিৰ ওপৰত কোৱা তিনিজনৰ ভিতৰত তৃতীয়জনৰ শ্ৰেণীৰ। নামঘোষাৰ আদিৰ পৰা অন্তলৈকে সংসাৰ পীড়িত সকলো লোকৰ প্ৰতি সংক্ৰামক সহানুভূতিৰ প্ৰবাহ এতিয়াও আছে। বিপথগামী মানৱ প্ৰকৃতিৰ ওপৰত কোনো ঠাইতেই তেওঁ কঠোৰ আঘাত দিয়া নাই। সচৰাচৰ দেখা ধৰ্ম বা সমাজ সংস্কাৰকসকলৰ দৰে তীব্ৰ ব্যংগোক্তি নাই তেওঁৰ নাই। ৰসময়ী ভক্তি যাৰ অন্তৰৰ প্ৰেৰণা তেওঁৰ উপদেশৰ মালাধাৰীও পাৰ বাগৰি যোৱা ৰসৰ ঢৌ মাথোন। নিজৰ নাম উল্লেখ কৰিব লাগিলে যেনেকৈ তেওঁৰ প্ৰিয় বিশেষণ হৈছে দীন, আনক উপদেশ দিয়াটো তেওঁৰ প্ৰিয় সম্বোধন হৈছে ভাই। শেষিষে দীনক ভাই দুৰ্দিন বুলিয়া মানি মেঘাচন্ন নহয় দুৰ্দিন। ভজ ভাই মাধৱক, স্মৰ ভাই মাধৱক, গাঁও ভাই মাধৱৰ গুণ। ৰাম কৃষ্ণ ৰাম কৃষ্ণ বোল ভাই, তেজীয়া লাজ আলাস পিউ পিউ ভাই ভাৱকসকল হৰি নামৰ অসহাৰ। ক্ষিপ্ৰ বেগত ঢৌৰ বুকুচাত ঢৌ উঠাৰ দৰে পিউ পিউ দিৰুক্তি অতি অৰ্থব্যঞ্জক। বিৰুদ্ধবাদীসকলৰ প্ৰতি সহনশীলতা গুণত মাধৱদেৱৰ লগত অনন্ত কণ্ডলীৰ বৈপৰীত্য দেখা যায়। অনন্ত কণ্ডলীৰ দশম ভাগৱতৰ শেষচোৱা বোধহয় শংকৰদেৱৰ তিৰোধানৰ পিছত লিখা। যদিওবা শংকৰদেৱৰ জীৱিতাৱস্থাতেই ভাঙনি আৰম্ভ হয়, তথাপি সমাপনত শংকৰদেৱ নাই বুলি কণ্ডলীয়ে ভাঙনিৰ শেষত লিখিছে। মাধৱদেৱে যি সময়ত ঘোষা ৰচনা কৰে তাৰ ওচৰা ওচৰি সময়তে কণ্ডলীয়ে শেষ দশম ভাঙে। সাম্প্ৰদায়িক বিদ্বেষৰ শিখা কণ্ডলীৰ গাতো পৰিব পায়। ভনিতাবোৰত ঠায়ে ঠায়ে তেওঁ বিৰোধীসকলৰ প্ৰতি তীব্ৰ বচন প্ৰয়োগ কৰিছে। শাস্ত্ৰ মাত্ৰ পঢ়ে মানে বোলাৱে পণ্ডিত, ৰাত্ৰি দিন চাহে হৰি ভকতি খণ্ডিত, বিস্তৰ লভিলে ভকতি ক বোলে ভাল, অধিক নপাৰিলে নিন্দা বোলে সেহিকাল। মইনা ভাটৱে যেন ভষাও অয় শাস্ত্ৰ, যুগুতি বোলন্তে খংগে গালি পাৰে মাত্ৰ, হেন ব্ৰাহ্মণত কিছু নুপুচিবা বোধ, গালি পাৰিলেও তাক নকৰিবা ক্ৰোধ ইত্যাদি। অনন্ত কণ্ডলীৰ উপদেশৰ লগত শ্লেষোক্তিৰ প্ৰাচুৰ্য বেছি, কিন্তু আনক বিকলমতি দেখি শ্লেষ দূৰতে থাকক, খেদ কৰিও মাধৱদেৱে অন্ত নেপায়। বিষয় ভোগত অপাৰক, তথাপি শেষ বয়সতো বুঢ়াসকলে বিষয়ৰ প্ৰতি লালসা এৰিব নোৱাৰে কিয়? বালকে কৰো ক বহু মান, জোঁৱায়ে সেৱো ক পাৰে মান, বৃদ্ধে বিষয়ৰ বহিৰ্ভূত হৈয়া গৈল। ভোগ কৰিবাক নপাৰয় তথাপিতো আশা নচাৰয়, হৰি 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 কিনো বিপৰীত ভৈল। কিন্তু চাই থাকোঁতে থাকোঁতে পূৰ্ণানন্দ সমুদ্ৰৰ তৰংগ আহি সকলোকে দৃষ্টিৰ অগোচৰ কৰি উটাই লৈ যায়। তেতিয়া আকৌ পিউ পিউ অমিয়া মাধুৰী হৰি নাম হৰি ৰাম নাম ৰস বুলি আপোন পাহৰা হৈ পৰম আনন্দ সমুদ্ৰে মজি ৰহয়। এই মাধৱদেৱৰ ৰসময়ী ভকতি। নামঘোষাৰ প্ৰায় এহেজাৰৰ ভিতৰত 500 পদেই নানা সংস্কৃত মূল শ্লোকৰ ভাঙনি। সেই হিচাপে নামঘোষা মৌলিক গ্ৰন্থ নহয়, কিন্তু সাহিত্য হিচাপে নামঘোষাৰ মূল্য ইয়াৰ উপদেশৰ মৌলিকত্ব বা অমৌলিকত্বত নহয়। অনেক মৌলিক গ্ৰন্থৰো সাহিত্য হিচাপে কোনো মূল্য নাথাকিব পাৰে। নামঘোষাৰ প্ৰগাঢ় দাৰ্শনিক তত্ত্ববোৰত সাহিত্য হিচাপে কোনো আকৰ্ষণ নাই, কিয়নো দাৰ্শনিক তথ্য সদায় বুদ্ধিগম্য আৰু প্ৰকৃত সাহিত্য সদায় হৃদয়গম্য। নামঘোষাৰ ধৰ্মমতত সাহিত্য হিচাপে ইয়াৰ মূল্য নাই, কিয়নো বহু ধৰ্মৰ লগত ইয়াৰ মত নিমিলিব পাৰে। সাহিত্য হিচাপে ইয়াৰ মূল্য ইয়াৰ গভীৰ ভক্তিৰসত। ভক্তিক্ষেত্ৰত মতামত নাই, ভক্তিক্ষেত্ৰত নামভেদ নাই। ইয়াত ৰাম কৃষ্ণ শিৱ দুৰ্গা খ্ৰীষ্ট মহম্মদ কাৰো পাৰ্থক্য নাই। ইয়াত থাকে মাত্ৰ একাগ্ৰতা ব্যাকুলতা তন্ময়তা। সাহিত্য হিচাপে নামঘোষাৰ মূল্য এই মহান ৰসত।
শরৎকালত সেই চিরপরিচিত গিরি নৈ বন উপবন আদিয়ে বিমল কান্তি ধারণ করার দরে চন্দ্রকিরণৰ মৃদু পোহরত চিরপরিচিত নৈর পানীর উপর অপরূপ জেউতি পড়ার দরে রসময়ী ভক্তির নিয়রতিতা নানান মূলরপরা সংগৃহীত নামঘোষার পদপুঞ্জর উপর এক অভিনব সৌন্দর্যর সম্পাত হয়েছে। তাত বাজেও ইয়ার অধিক মূল্য হয়েছে ইয়াত প্রতিফলিত হওয়া মাধবদেবর আধ্যাত্মিক জীবনের প্রতিবিম্বত। তিরুধানর অলপ আগতেই জিজ্ঞাসু শিষ্যসকলক মাধবদেবে কই থৈছিল যে তেও নোহোৱা হলেও নামঘোষাতে বিচারিলে তেওক পাব। কথাখার বর যথার্থ। নামঘোষা পুথি পড়িলে চন্দর ঝংকার, ভাষার মাধুর্য, ভাবর প্রগাড়তা সকলকে অতিক্রম করে মনঃচক্ষুর দৃষ্টি পড়ে মাধবদেবর ভক্তিকাতর করুণ মূর্তিত। আমি দেখো মাধবদেব ধীর, সৌম্য, সহিষ্ণু, প্রশান্ত, একান্ত গুরুভক্ত, কৃষ্ণ নামরত। তথাপি হৃদয়ের উদ্দেল ভক্তিভাবত সদাই উদ্বাউল, সীমাবানর সীমা লঙ্ঘন করে পরম আনন্দ সাগরে মজি থাকিবলে ব্যাকুল। যত্তু বিদিতা বিদিতা দথু ও বিদিতা দধি, কেনুপনিষদর এই বাণী। ধন্যবাদ জানাইছো সকলকে। এটা অতি উচ্চ খাপৰ অসাধারণ আর এখন রচনা ডক্টর বাণীকান্ত কাকতিদেবর অসমীয়া ভাষা বিষয়ক বিষয়ত প্রথম ডক্টরেট করা ব্যক্তি ডক্টর বাণীকান্ত কাকতিদেবর অসাধারণ পাণ্ডিত্যর বিষয়ে বহুল ব্যাখ্যার প্রয়োজন নাই, সকলে জানেই। আর আমি তার সেইখিনি বিশ্লেষণ করার ধৃষ্ট